হেল্ল' বন্ধু বান্ধৱীসকল, পোক পতংগ আৰু বিভিন্ন জন্তু খোৱাৰ বাবে সমগ্ৰ বিশ্বতে আজি চীন বদনাম। বৰ্তমান চলি থকা মহামাৰী কৰোনা ভাইৰাছৰ বাবেও চীনৰ এই খাদ্যসমূহেই দোষী বুলি কোৱা হৈছে। কিন্তু আপুনি শুনি আচৰিত হ'ব, এটা এনেকুৱা সময় আহিব যেতিয়া সকলো মানুহে এই পোক পতংগ খাবলৈ ধৰিব। চীনৰ এই খাদ্য দেখি আপোনাৰ মনলৈ হয়তো ঘৃণাৰ ভাৱ আহিব পাৰে, কিন্তু আপুনি জনাটো দৰকাৰ আজি আমিও চীনতকৈ বেছি পিছ পৰি থকা নাই। আজি আপোনালোকক জনাম আমাৰ অসমত ব্যৱহৃত কিছুমান পতংগ খাদ্য আৰু ইয়াৰ উপকাৰ। হেল্ল' বন্ধু বান্ধৱীসকল, নমস্কাৰ। ইনিচিয়েট আছাম চেনেলটোলৈ আপোনাক স্বাগতম। নাম্বাৰ 1, জেবাংকৰি বা মেজাংকৰি। জেবাংকৰি অসমৰ জনজাতীয় সম্প্ৰদায়ৰ মাজত খুবেই জনপ্ৰিয়। এই পতংগবিধ জুইত পুৰি বা তেলত ভাজি খোৱা হয়। নাম্বাৰ 2, আমলৰি পৰুৱা। আমলৰি পৰুৱাৰ বিষয়েটো আপোনালোক সকলোৱে জানে। পৰম্পৰাগতভাৱে অসমত গৰুৰ বিহুৰ দিনা আমলৰি পৰুৱাৰ টোপ খোৱা হয়। জনবিশ্বাস মতে গৰুৰ বিহুৰ দিনা আমলৰি পৰুৱাৰ টোপ খালে বছৰটোলৈ মানুহে সুস্বাস্থ্য পোৱাৰ উপৰিও সৰুৱাইকে ধৰি অন্যান্য ৰোগৰ প্ৰতিৰোধ ক্ষমতা লাভ কৰে। নাম্বাৰ 3, উই চিৰিঙা। উই চিৰিঙা মাটিৰ গাঁতত থাকে। প্ৰথমতে ইয়াৰ পাখি গুচাই জুইত পুৰি বা তেলত ভাজি খোৱা হয়। নাম্বাৰ 4, উই। পাখি থকা বা পাখি নথকা দুই ধৰণৰ উইক প্ৰয়োজন সাপেক্ষে পাখি গুচাই খোৱা হয়। নাম্বাৰ 5, মৌ-মাখি আৰু বৰল। মৌৰ চাক বা বৰলৰ বা কেঁচাই বা পগাই দুই ধৰণে খাব পাৰি। লোকবিশ্বাস মতে মৌ আৰু বৰলৰ কিছুমান ঔষধিক গুণ আছে। প্লীহা ৰোগ নাশক, বাত বিষ নাশক আৰু দৃষ্টিশক্তি বৃদ্ধিকাৰক হিচাপে এইবোৰৰ গুৰুত্ব আছে। নাম্বাৰ 6, লিংকৰি। অসমৰ বড়ো আৰু মিচিং সম্প্ৰদায়ৰ মাজত লিংকৰি বিশেষভাৱে জনপ্ৰিয়। এই পতংগবিধ সাধাৰণতে পুখুৰী আৰু খালত পোৱা যায়। জুইত পুৰি বা তেলত ভাজি ইয়াক খোৱা হয়। নাম্বাৰ 7, ফৰিং। ফৰিঙৰ পাখি গুচাই জুইত পুৰি বা তেলত ভাজি খোৱা হয়। তিৱা সম্প্ৰদায়ৰ মাজত এই খাদ্য যথেষ্ট জনপ্ৰিয়। নাম্বাৰ 8, এৰী পলু। আহোম আৰু মিচিংকে ধৰি বহুকেইটা সম্প্ৰদায়ৰ মাজত এৰীৰ পলু আৰু লেটা খাদ্যৰ ওপৰত বহুত জনপ্ৰিয়। এৰীৰ পলু আৰু লেটাক কেঁচাই সিজাই বা তেলত ভাজিও খোৱা হয়। বন্ধু বান্ধৱীসকল, এই খাদ্যসমূহ হয়তো বহু লোকে বেয়া পাব পাৰে, কিন্তু ইয়াৰ গুণাগুণ জানি আপুনি হয়তো আচৰিত হ'ব, কিয়নো এই খাদ্যসমূহত ভৰপূৰ মাত্ৰাত প্ৰটিন, চৰ্বি, শৰ্কৰা, কেলছিয়াম ইত্যাদি আছে। বৰ্তমান পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি বহু লোকৰ মনত এতিয়া এটা প্ৰশ্ন হৈছে যে আমলৰি পৰুৱাৰ টোপ খালে কৰোনা ভাইৰাছ হ'ব নেকি? আপোনালোক নিশ্চিন্ত থাকক, এনেকুৱা আপডেট এতিয়ালৈকে ওলোৱা নাই, কিয়নো যদি এনেকুৱা কিবা থাকিলহেঁতেন তেন্তে চিকিৎসা বিভাগে আমাক নিশ্চয় জাননী দিলেহেঁতেন। বন্ধু বান্ধৱীসকল, পৃথিৱীত জনসংখ্যা দ্ৰুতগতিত বাঢ়িবলৈ ধৰিছে যদিও সেই অনুপাতে উচ্চ গুণসম্পন্ন প্ৰটিনযুক্ত খাদ্যৰ উৎপাদন বৃদ্ধি হোৱা নাই, যাৰ ফলত এদিন হয়তো মানুহৰ খাদ্যৰ তালিকাত বিভিন্ন ধৰণৰ কীট পতংগও সোমাই পৰিব। যিহেতু সকলো বৰ্গৰ পতংগই অধিক গুণজাত প্ৰটিনৰ ভঁৰাল, সেয়ে এইবোৰক খাদ্যৰ ৰূপত ব্যৱহাৰ কৰাত কোনো সমস্যাৰ সৃষ্টি নহ'ব। বন্ধু বান্ধৱীসকল, এই পতংগ খাদ্যসমূহৰ ভিতৰত আপুনি কোনকেইবিধ খায় কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, আজিৰ এই তথ্যসমূহ কেনে লাগিল জনাব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভৱিষ্যতে এনেধৰণৰ গুৰুত্বপূৰ্ণ তথ্য পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। জয় আই অসম।